অপহেক্ষ একদম আমাৰ মেইন মানুহগৰাকীক মই দেখাবলৈ লৈ গৈ আছো দেই, ৰখি থাকক আপোনালোকে। এইজনী ধামাকাজনী মোৰ ভাগ বিচাৰি কোৱা হয় যে মানুহৰ ভাগ্য কেতিয়া ক'ত কেনেদৰে মিলাই থোৱা থাকে কোনেও গম নাপায়। আহিছিলোঁ ঢলপুৰলৈ অলপ দুদিনমানৰ আগতে, মই এটা ঢলপুৰৰ ৰিজৰ্টৰ এটা ভিডিঅ' অলৰেডি দিছিলোঁ, কিন্তু কি ক'ম, হঠাতে মিলিলে এডোখৰ জেগালৈ আহিবলৈ। এতিয়া মই মোৰ পিছফালে আছে ঘৰটো যে দেখিছে, এইটো হৈছে আমাৰ মানে মোৰ বুলি ক'লেও ভুল নহ'ব, মোৰ একদম যিগৰাকী বেষ্ট ফ্ৰেণ্ড জুৰিহঁতৰ ঘৰ হয়। তাই যিহেতু এতিয়া অলপ দিনৰ আগতে মই তাইৰ এটা বেবী হৈছিলে বুলি মই ভিডিঅ' এটা বনাইছিলোঁ, সিহঁতৰ ঘৰ হয়। তাই অলৰেডি 6 মন্থ মেটাৰ্নিটি লীভত আছে আৰু তাই এতিয়া আছেহি ইয়াতে। আহি গ'লোঁ, ভাবিলোঁ অলপ সোমাই যাওঁ বুলি ভাবিলোঁ, মই অকণমান সিহঁতৰ পৰিৱেশটো অকণমান দেখাই দিম, যিহেতু অকণমান মই মোৰ ইউটিউবৰ জৰিয়তে সেই মূল্যৱান সময়খিনি আকৌ যে আহিব পাৰিম এখন ঘৰত সেইটো আৰু আশা কৰিব নোৱাৰোঁ। কেতিয়া আৰু কেনেকৈ আৰু মিলাই, কাৰণ আহোঁ বুলি ক'লেও আহিব নোৱাৰোঁ, টাইম নাপাওঁ যিহেতু, সেয়েহে মই অকণমান ভিডিঅ'টো কৰি ৰাখিম বুলি মনতে ভাবিছোঁ। তেনেহ'লে চাই থাকিব ভিডিঅ'টো অৱশেষত। একদম আমাৰ মেইন মানুহগৰাকীক মই দেখাবলৈ লৈ গৈ আছোঁ দেই, ৰখি থাকক আপোনালোকে। এইজনী ধামাকাজনী মোৰ ভাগ, বিচাৰি বিচাৰি ওলালোহি আহি। ভাল লাগিলে আহিলা যে তুমি তেনেকে। সঁচাকে মই অলপ আগত কোৱাৰ নিচিনাকে অকণো ভবা নাছিলো আহিম বুলি। ৰাতিপুৱা 9টা বজাত ফোন কৰিছো তাইলে, তই ঘৰত আছনে, মই যাম বুলি কৈছো, আৰু লগালগকে বিতুদাও ছুটিলৈ আহি পাই গ'লহি। আমি মানে মই ফোন কৰাৰ পৰা 2 ঘণ্টাৰ ভিতৰত মই ইয়াত পাই গ'লোহি। এতিয়া মানে ভাত চাত বনাই আছো আৰু অলপমান দেখাম আৰু, আপোনালোকে চাই থাকিব। পুৰা ধামাকা হৈ গ'ল ন আজিকালি, সঁচাকে ভবা নাছিলো দেই আহিম বুলি, এনেকে লগ পাম বুলি। যেতিয়া তাইক ভাল পাওঁ, বহুত মৰম আছে তাইৰ কাৰণে, সেইকাৰণে আহি গলো। এয়া অকণমানি বেবীটো দেখাই দিছো অকণমান, এইটো অকণমানি টিক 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 টিক, ধুনীয়া ধুনীয়া। অ মাতিছা, হেল্ল' কৈ দিয়া, হাই কৈ দিয়া। হেৰি হ'ব কোৱা,
মজা হয়েছে খানা হরু মাছ এ দে হরু মাছ বহুত দিনৰ বিয়তি অন্তত আজি বহুত দিনে হ'ল একেলগে ভাত এসাঁজক খাবলৈ পোৱা নাই। আজি যিহেতু গোটেইখিনিয়ে খাই উঠি গ'ল অলৰেডি, এতিয়া দুইজনী বহিছোঁ ভাতৰ পাতত, অকণমান চাই থাকিব, খাম আমি দুইজনীয়ে। গাহৰি মাংস বহুত দিন হ'ল লগত খোৱা নাই, আজি খাইছোঁ। বহুত ধুনীয়াকৈ টেষ্টি বনাইছে দেই, বিতুদাই বনাইছে। জুৰি যিহেতু বেবীটোৰ কাৰণে বনাবলৈ অকণমান প্ৰব্লেম হয়, টাইমটো বেছিকৈ জুইত বনোৱা বনাইছিলে। আৰু জুইত বনালে এনেও টেষ্টিটো বেছি বেলেগকৈ এটা বেলেগ এটা হয় ন, অকণমান কষ্ট হ'লেও আচলতে ভাতসাঁজ খাই আচলতে বহুত ভাল লাগে, তৃপ্তিয়ে খাইছোঁ বুলি ক'ব লাগিব। কিন্তু বনোৱা পিছত নাই অহা মানে শিকিলেও কেইদিনমান নহয় বিল পাৰ হৈ পিনি যে ইমান ঢেকীয়া কোনেও নাখায় হয়নে, আমাৰ ঘৰৰ পৰা বুটলি নিব পাৰি। আমাৰ অবু থকা হ'লেতো টেনচনে নাছিলে, চব কৰি দিলে। আমি খাব লাগে মাছৰ মাংস নাথাকে নহয় তামোল আমাৰ ঘৰত, দেখাই দিয়ক মাংস দেখাই দিয়ক। খাবলৈ যাব নহয় তেতিয়া তই মিলাই পিনে ৰুমলৈ আহিবি, তাহাঁতৰ কাম যাম দেই। অলপ হেৰি মছলাটো জ্বলি গ'ল, ইমান খাইছ এই বোলো অথনি ইমান খাইছে। আজি ইমান দিনৰ মূৰত লগ পাইছো, ইমান দিনৰ মূৰত এইফালে দাদাই বনাইছে, কেনে নাখাম বাৰু, খাবৰ কাৰণেতো বনাইছে ন। এওঁ কিন্তু গাহৰি মাংস বহুত টেষ্টি বনাইছে দেই, গাহৰি মাংস বহুত দিন খোৱা নাই, আজি খাইছো ন, কিমান দিনৰ মূৰত খাইছো কৈ দে। লাহেকৈ খাই মেলি ৰেডি হৈ গ'লো, এতিয়া যামগৈ আৰু, মানে এতিয়া তিনিটামান বাজিছে, যাব হৈছে। এয়া দেখিছেনে, এয়া মোনা লৈ আছোঁ ইমান দূৰৰ পৰা। জুইক কৈছোঁ কিনো দিবি তই মোক, একো নালাগে কৈছোঁ তাইক দিব। এতিয়া কি নিম জানেনে, একদম পাগলা নহয় জানো ফুলৰ কাৰণে। এয়া চাওক এইজোপা দেখিছেনে ফুলজোপা, এই ফুলজোপা আৰু এই টেঙেচি ফুলটো, এই ফুলটো, এই দুটা ফুল এতিয়া মই লৈ যাম শিৱসাগৰলৈ লৈ যাম বুলি ভাবিছোঁ। ফুলটো তেজপুৰৰ পৰা একদম শিৱসাগৰ পাবগৈ দেই, ধুনীয়া দেখিবলৈ ফুলজোপা, এইজোপা এইজোপা দেখিছেনে, মায়ে একদম ধুনীয়াকৈ একদম হেৰি কৰি দিছে, উঘালি দিছে ধুনীয়াকৈ, ফুলজোপা ভাল লাগিছে। জোপোহা হ'লে বৰ সুন্দৰ হয়, ডাঙৰ টাবত দিবা, টাবত দিলে মানে একেবাৰে জিলিকি থাকে, ৰাতিও জিলিকি এজোপা ভাল লাগিছে দেখিবলৈ, লাইটৰ পোহৰত জিলিকি থাকে। ফাইনেলি যাব হৈ গ'ল, আজি ব্লগটো চাই কেনেকুৱা পালে জনাবলৈ নেপাহৰিব। আজি ব্লগটো সম্পূৰ্ণ পাৰ্চনেল হয়, যদিও পাৰ্চনেল হয় কিন্তু মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট দিন হয় আজি দিনটো, সেইকাৰণে ইমানতে আজি ভিডিঅ'টো সামৰণি মাৰিলোঁ। বাই বাই, লগ পোৱা আশাৰে, আকৌ লগ পোৱা আশাৰে, বাই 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 বাই। তামোল খাই একেবাৰে ৰাঙলী হৈ আছে, তামোল খাই একেবাৰে বাৰী তামোল পৰা।